Rajya Sabhato NDA laugh korile sankha goristhota. Kehotia Rajya Sabha nirbachanot 9 goraki BJP aru 2 goraki Mitra Jotor party bina protidondikare nirbachito howar loge loge Rajya Sabhato sankha goristhota arjon korile NDA. এই তালিকাত অসমৰ পৰা হুমাল মিশন ৰঞ্জন দাস আৰু ৰামেশ্বৰ দেলেনা দেখৰ 9খন ৰাজ্যৰ 12খন আসনৰ বাবে অহা 3 ছেপ্টেম্বৰত ৰাজ্যসভা উপনিৰ্বাচন অনুষ্ঠিত হোৱাৰ কথা যদিও একমাত্ৰ ত্ৰিপুৰাক বাদ দি আটাইবোৰ ৰাজ্যতে মনোনয়ন প্ৰত্যাহাৰৰ দিনটোত নিৰ্বাচন অবিহনে প্ৰকাশ্য হল ফলাফল মঙলবাৰে 8খন ৰাজ্যত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰা প্ৰাৰ্থীসকলৰ নাম ঘোষণা কৰিলে নিৰ্বাচনী আয়োগে মনোনয়ন প্ৰত্যাহাৰৰ দিনটোতে বিজয়ী ঘোষিত হোৱা অসমৰ দুই নেতাৰ উপৰি বিজেপিৰ অন্যান্য সাংসদসকলৰ মাজত আছে বিহাৰৰ পৰা মনন কুমাৰ মিশ্ৰ হাৰিয়ানাৰ পৰা কিৰণ চৌধুৰী মধ্যপ্ৰদেশৰ পৰা কেন্দ্ৰীয় মন্ত্ৰী জৰ্জ কুৰিয়ান মহাৰাষ্ট্ৰৰ পৰা ধৈৰ্যশীল পাটিল উৰিষ্যাৰ পৰা মমতা মহন্ত ৰাজস্থানৰ পৰা নবনীত সিং বিত্তু ত্ৰিপুৰাৰ পৰা ৰাজীৱ ভট্টাচাৰ্য একেদৰে এনডিএৰ মিত্ৰজোঁট এনচিপিৰ অজিত পাৱাৰ দলৰ নীতিন পাটিল আৰু ৰাষ্ট্ৰীয় লোকমৰ্চাৰ অধ্যক্ষ উপেন্দ্ৰ কুশৱাহা ৰাজ্যসভাৰ সাংসদ হিচাপে নিৰ্বাচিত হৈছে আনহাতে কংগ্ৰেছৰ একমাত্ৰ সাংসদ হিচাপে তেলেংগানাৰ পৰা জ্যেষ্ঠ কংগ্ৰেছ নেতা তথা জ্যেষ্ঠ অধিবক্তা অভিষেক মনু সিং নিৰ্বাচিত হৈছে ৰাজ্যসভাৰ সদনৰ বাবে হবলগীয়া উপনিৰ্বাচনৰ পূৰ্বে বিনা প্ৰতিদ্বন্দ্বিতাৰে 11খন আসন লাভ কৰি 112খন আসনেৰে সংখ্যাগৰিষ্ঠ হৈ পৰিল শাসকীয় মিত্ৰজোঁট এই 112খন আসনৰ মাজত কেৱল বিজেপিৰে আছে 96খন আসন উল্লেখযোগ্য যে ৰাজ্যসভাত মুঠ 245খন আসন আছে কিন্তু ইয়াৰে 8খন আসনেই খালী হৈ আছে জম্মু কাশ্মীৰৰ 4খন আসন আৰু ৰাজ্যসভাৰ মনোনীত সদস্যৰ 4খন আসন খালী হৈ আছে 8খন আসন খালী হৈ থকাৰ পৰিপ্ৰেক্ষিতত বৰ্তমানে থকা 237খন আসনৰ ভিতৰত 119খন আসন লাভ কৰিলে এক সংখ্যাগৰিষ্ঠতা অৰ্জন কৰিব পাৰিব কিন্তু এন ডি এৰ 11জন সাংসদৰ অন্তৰ্ভুক্তিয়ে উচ্চ সদনত মুঠ আসনৰ সংখ্যা 112লৈ বৃদ্ধি কৰিছে ইয়াৰ বিপৰীতে ৰাজ্যসভাত ইন্দি ব্লকৰ বৰ্তমান সাংসদৰ সংখ্যা 85 ৰাজ্যসভাতো বিজেপিয়ে সংখ্যাগৰিষ্ঠতা লাভ কৰাৰ লগে লগে উচ্চ সদনখনত এন ডি এ চৰকাৰৰ বিজু জনতা দল ৱাই এছ আৰ কংগ্ৰেছ ভাৰত ৰাষ্ট্ৰ সমিতি বি আৰ এছ আৰু এ আই এ ডি এম কেৰ ওপৰত থকা নিৰ্ভৰশীলতা হ্ৰাস হ'ব একে সময়তে কংগ্ৰেছেও ৰাজ্যসভাত আনুষ্ঠানিকভাৱে বিৰোধী দলৰ নেতাৰ মৰ্যাদা লাভ কৰিব কংগ্ৰেছৰ সদস্য সংখ্যা প্ৰয়োজনীয় 25খনতকৈ অধিক তথা 27খনলৈ বৃদ্ধি পোৱাত দলটোৱে এই মৰ্যাদা লাভ কৰিব ইফালে এতিয়া কেৱল 3 ছেপ্টেম্বৰত মাত্ৰ 1খন আসনৰ বাবেহে অনুষ্ঠিত হ'ব নিৰ্বাচন কেৱল মাত্ৰ ত্ৰিপুৰাৰ আসনখনৰ বাবে বিজেপি সভাপতি ৰাজীৱ ভট্টাচাৰ্য আৰু চি পি এমৰ পূৰ্বৰ বিধায়ক সুধান দাসৰ মাজত অনুষ্ঠিত হ'ব এই নিৰ্বাচন নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ